Hi friends, apunaloke kene ase. Aji moi swali potuar comment loi hazir hoiso. Aji video tut moi kisuman comment dekham jibilak apuni swali boror photot kori swali borok oti hohaje potabo paribo. Kintu ajir comment bilak use korar khetrot eta hotorko barta ase. Heitu hoise aji ei comment keita swali boror logot flat korar karone orthat line morar karone. সেই কারণে অপরিচিত কোনো সোয়ালির ফটোত এইকেইটা কমেন্ট নকৰিব বিপদ হ'ব পাৰে যাৰ লগত লাইন মাৰিব কেৱল সেই সকল সোয়ালিৰ ক্ষেত্ৰতে এই কমেন্ট কেইটা ইউজ কৰিব তেতিয়া হলে বলক সেই কমেন্ট কেইটা চাইলো কমেন্ট নম্বৰ 1 জিতো ফটোত সোয়ালিৰ চকু দুটা দেখাত বহুত সুন্দৰ লাগি আছে এই ধৰণৰ ফটোত আপুনি এই কমেন্টটো কৰিব পাৰে তোমাৰ চকুৰ মাজত মই হেৰাই গৈছো ইয়াৰপৰা বাহিৰ হোৱা ৰাস্তাটো কবা প্লিজ বেলেগৰ নাইস সুইট কিউট ৱাও এইবিলাক কমেন্টৰ বাহিৰে আপোনাৰ ব্যতিক্ৰম ধৰ্মী কমেন্ট যিকোনো ছোৱালীয়ে সুখী অনুভৱ কৰিব কমেন্ট নম্বৰ 2 এই কমেন্টটো আপুনি কোনো ছোৱালীৰ চকুৰ প্ৰশংসা কৰাৰ বাবে ইউজ কৰিব পাৰে আপুনি কমেন্ট কৰিব থেংকস গড কপাল ভাল আছিল যে হাতুৰিব জানো নহলে তো মই আজি তোমাৰ চকু ডুবি মৰিয়েই গলো হৈ এই কমেন্ট অপৰিচিত কোনো ছোৱালীৰ ফটোত কৰিলে তাই ভাবিব যে আপুনি জাস্ট লাইন মৰাৰ বাবে মজা কৰি এইটো কৈছে যদি পাৰে আপোনাৰ কোনো পৰিচিত ছোৱালী বা বান্ধৱীৰ ফটোত এই কমেন্টটো কৰিব তেতিয়া এইটোৱে বহুত কাম কৰিব কমেন্ট নম্বৰ 3 যিটো ফটোত ছোৱালীক দেখাত বহুত সুন্দৰ বা বহুত হট লাগি আছে তেনে ফটোত কমেন্ট কৰি ছোৱালীজনীৰ লগত লাইন মাৰিব খুজিলে এই কমেন্টটো কৰিব পাৰে তোমাৰ লগত স্লিপিং টেবলেট থাকিলে এটা দিবা প্লিজ তোমাৰ ফটোটোৱে মোৰ ৰাতি টোপনি উৰাই দিছে আপোনাৰ গাৰ্লফ্ৰেণ্ড বা যিকোনো ছোৱালীক আপুনি অলৰেডি অলপ পটাইছে তেনে কোনো ছোৱালীৰ ফটোত এইটো কমেন্ট কৰিলে তাই বহুত সুখী হ'ব আৰু আপুনি যে তাইক পছন্দ কৰে সেইটোও তাই আন্দাজ কৰিব পাৰিব কমেন্ট নম্বৰ 4 আপুনি যিকোনো ছোৱালীক কটোৱাৰ কাৰণে তাইৰ ফটোত এইটো কমেন্ট কৰিব পাৰে বোকাৰ মাজত পদুম তুমি হাঁহৰ ঠাৰিৰ পানী তোমাৰ ফটোখন দেখি ভাঙি গৈছে মোৰ ৰাতিৰ টোপনি প্ৰথম কথা কবিতা বা চাইৰী সকলো ছোৱালীয়ে পচন্দ কৰে তাৰ ওপৰি এনেকুৱা সুন্দৰ উপমা দি তাইৰ ৰূপৰ বৰ্ণনা ৱাও লগতে এনেকুৱা মজাৰ কমেন্ট যিকোনো ছোৱালীয়ে বহুত মজা পাব কমেন্ট নম্বৰ 5 আপুনি যিকোনো ছোৱালীৰ ফটো দেখাৰ পিছত তাইৰ ফটোত এইটো কমেন্ট কৰিব পাৰে তুমিতো সুন্দৰেই তাততকৈ বেছি সুন্দৰ তোমাৰ মনটো যিটো তোমাৰ চেহেৰাত ফুটি উঠিছে ছোৱালীৰ ৰূপৰ প্ৰশংসা সকলোৱে কৰে এইটো সিহঁতৰ কাৰণে কমন হৈ গৈছে সেইকাৰণে আপুনি যিহেতু বহুত সুন্দৰ কৰি ইয়াতে আপুনি ছোৱালীজনীৰ মনৰ প্ৰশংসা কৰিছে সেইকাৰণে এনেকুৱা কমেণ্ট যিকোনো ছোৱালীয়ে বহুত সুখী অনুভৱ কৰিব